শারদীয় দুর্গোৎসবলে মাজত মাথো কেইটামান দিন বাকি সর্বতে এতিয়া দেবী দুর্গাক আদরা ব্যাপক প্রস্তুতি চলিছে মই বর্তমান উপস্থিত আছো রহা অঞ্চলৰ আৰু রহা অঞ্চলতো বিভিন্ন আর্হির আসলে এবার দুর্গা পূজা মণ্ডপ দেখিবলৈ পোৱা গৈছে দেবী দুর্গাক আদৰিবলৈ ব্যাপক প্রস্তুতি চলিছে রহাটো মই বর্তমান রহার পুরোনা চাৰিআলিত উপস্থিত আছো আৰু রহার পুরোনা চাৰিআলিত যি দুর্গা পূজা উৎসব উদযাপন সমিতি সেই উৎসব উদযাপন সমিতির উদ্যোগত এবার যে দুর্গা পূজা মণ্ডপ আটকধুনিয়াকৈ নির্মাণ করা হয়েছে তার পরিবেশ মই দেখাব বিচাৰিছো আৰু মোৰ সতীৰ্থই ইয়াৰ যি সামগ্রিক পরিবেশ দেখাই যাব আসলে প্রতি বছর দরে এবারও তার ব্যতিক্রম নহয় এবারও আটক ধুনিয়াকে পূজা মণ্ডপ প্রস্তুত করেছে বতর বিধি পথালির পিছতো বর্তমান এই যে পূজা মণ্ডপর কাম সেই পূজা মণ্ডপর কাম পূর্ণ গতিত চলাই গেছে আর উদ্যোক্তা সকল আছে মানে পোনে পোনে কথা পাতিম আসলে প্রতি বছর দরে এবারও আপনাদের আটক ধুনিয়া আর্হির আসলে দুর্গা পূজা মণ্ডপ নির্মাণ করেছে কি আর্হি এবার এবার আমার এই নবরাত্রি গুহা নাম দিয়া হয়েছে যে মণ্ডপ ভাগ মণ্ডপভাগর ভিতরও নবরাত্রি গুহা আসলে বাহিরও আমার শিল্পী সকলে তৈরি করেছে কৈলাস আর্হিত ইয়াতে ওপৰত শিৱ বাবাৰ প্ৰতিমূৰ্তি স্থাপন কৰা হ'ব শিৱ বাবাৰ জতাৰে যি গংগাৰ উৎপত্তি হৈছিলে সেইটো তেওঁলোকে ইয়াত প্ৰতিফলিত কৰিবলৈ প্ৰয়াস কৰিব তাৰপিছত আপোনালোকে যদি এইটো প্ৰথম সুৰংগ এইটো যিটো আমাৰ প্ৰৱেশৰ হ'ব এই সুৰংগটোৰে যদি যায় ভিতৰলৈ সোমায় তেতিয়াহ'লে ভিতৰত নৱৰাত্ৰি গুহাটো পোৱা যাব সেই নৱৰাত্ৰি গুহাটো তেওঁলোকে বৰ্তমান তৈয়াৰ কৰি আছে হোৱাগৈ নাই নৱৰাত্ৰি গুহাত নৱৰাত্ৰি যি শৈলপুত্ৰীৰ পৰা আৰম্ভ কৰি সিদ্ধিদাত্ৰীলৈকে দেৱীৰ নটা ৰূপ সেই নটা ৰূপেই তেওঁলোকে ইয়াত প্ৰতিফলিত কৰিবলৈ চেষ্টা কৰিব গুহাৰ বেৰত এইটো সুৰংগ হয় এই সুৰংগটোৰ পিছতে আমি গুহাটো পাম আৰু সন্মুখত তাত দেৱীক ভক্তসকলে প্ৰণাম জনোৱাৰ পিছত ইয়াতে আন এটা সুৰংগ আছে সেই সুৰংগটোৱে ভক্তসকল প্ৰস্থান কৰিব পাৰিব এনেকুৱা ধৰণে তেওঁলোকে এইটো তৈয়াৰ কৰিছে ইয়াত নৱৰাত্ৰিৰ দেৱীৰ নটা ৰূপ তেওঁলোকে বেৰত প্ৰতিফলিত কৰিব যিহেতু আমি জানিব পাৰিছোঁ যে স্থানীয় শিল্পী এইবাৰ হয় হয় স্থানীয় শিল্পী তেখেতৰ নাম বাস্তৱ শইকীয়া বাস্তৱ শইকীয়াই এই সমগ্ৰ শিল্পকৰ্ম সৃষ্টি কৰি আছে আৰু এই কামটো কৰিছে চিমলা টেণ্ট হাউচে চিমলা টেণ্ট হাউচৰ সহযোগত ৰহাৰে চিমলা টেণ্ট হাউচ হয় চিমলা টেণ্ট হাউচৰ সহযোগত বাস্তৱ শইকীয়া নামৰ শিল্পীজনে এই কামটো কৰিছে হয় এইবাৰ কিমান বছৰ আমাৰ এইবাৰ 26তম বৰ্ষ হয় যোৱা বছৰ আমাৰ ৰূপালী জয়ন্তী আছিলে দুৰ্গা পূজাৰ লগত সংগতি কি কি অনুষ্ঠান আয়োজন হ'ব পূৰ্বৰ দৰে যি কাৰ্যসূচী কৰা হয় সেই কাৰ্যসূচী কৰা হ'ব সাংস্কৃতিক কাৰ্যসূচী আছে প্ৰথম দিনা নাম হ'ব সন্ধিয়া যি নেগাৰা নাম হয় সেই নেগাৰা নাম প্ৰদৰ্শন কৰা হ'ব আৰু তাৰপিছত সাংস্কৃতিক কাৰ্যসূচী আছে পিছৰ কেইদিন সেইমতে সাংস্কৃতিক কাৰ্যসূচী অনুষ্ঠিত হ'ব হয় ধন্যবাদ এয়া আছিল উদ্যোক্তাসকল আৰু মই দেখুৱাই গৈছোঁ যি পৰিৱেশ আচলতে পূৰ্ণগতিত প্ৰস্তুতি চলি আছে নিৰ্মাণ কাৰ্য চলি আছে নৱৰাত্ৰি গুহাৰ আৰ্হিত তেওঁলোকে এইবাৰ পূজা মণ্ডপ তৈয়াৰ কৰিছে আৰু বাস্তৱ আছে আসলে যিগৰাকী শিল্পীৰ হাতৰ পৰশত আসলে ঠন ধৰি উঠিছে এই পূজা মণ্ডপটি আসলে আটক ধুনীয়া মণ্ডপটি যিগৰাকী শিল্পী তেওঁৰ লগত পোনে পোনে কথা পাতিম কি ক'ব বাস্তৱ নমস্কাৰ সৰ্বভাৱে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াৰ দ্বাৰা আপোনালোকৰ সকলোকেই আমি ৰহা পূৰ্ণাচালী দুৰ্গা পূজালৈ আমন্ত্ৰণ জনাইছোঁ এইবাৰ দুৰ্গা পূজাৰ ৰহা পূৰ্ণাচালী 26তম হ'ব আৰু 26তমত এইবাৰ আমি উপস্থাপন কৰিব লৈছোঁ নৱৰাত্ৰিৰ গুহা আৰু নৱৰাত্ৰি গুহা কাল্পনিক নৱৰাত্ৰি গুহা কৰা হৈছে এটা কাৰণে কৰা হৈছে যিটো কাৰণে ধৰক মা দুৰ্গাই নটা ৰূপ লৈছিলে আৰু এই নটা ৰূপ লোৱাৰ কাৰণে আমি নৱৰাত্ৰি গুহা নামকৰণ কৰিছোঁ আৰু ইয়াতে আমি গুহাৰ ভিতৰত আমি দেখা পাব যে মা দুৰ্গাৰ যিটো নটাৰূপে আমি উপস্থাপন কৰিম আৰু বাহিৰৰ ভাগলৈ আপোনালোকে দেখা পাব মহাদেৱৰ যিভাগ কৈলাস কৈলাসৰ আহিত আমি কৈলাস বনাইছোঁ আৰু কৈলাসতে সেই মহাদেৱত উপস্থাপন কৰা হ'ব আৰু মহাদেৱৰ জতাত যি গংগা বাসস্থান কৰে গংগাৰ পানী দি আমাৰ জুৰি সৃষ্টি কৰা হ'ব সেইখিনি আপোনালোকে উপস্থাপন কৰিম আমি আপোনালোকে দেখা পাব তাতে আমাৰ বগলীপা ধৰি কৰি মৌৰা চোৰা ধৰি কৰি জীৱাশ সকলোবোৰ থাকিব আৰু ইয়াত সকলোবোৰ আমি উপস্থাপন কৰিম আৰু এই ৰহা পুৰণা চাৰিআলিত এই নৱৰাত্ৰি কাল্পনিক নৱৰাত্ৰি গুহাৰ বনাবৰ কাৰণে মোক মানে উৎসাহ দিয়া আৰু মোক সহায় কৰি দিয়া ইয়াতে চিমলা টেণ্ট হাউচৰ স্বত্বাধিকাৰী আমাৰ গৌতম দাস ডাঙৰীয়া তেওঁৰ নেতৃত্বতে মই ইয়াত কামখিনি আমি কৰি আছোঁ কিমানগৰাকী আচলতে শিল্পী আমাৰ ইয়াত শিল্পী মিটামান 20গৰাকীমান লাগি আছে কিমান দিন লাগিছে 20গৰাকী ধৰক আমি 20 তাৰিখৰ কাম ষ্টাৰ্ট কৰিছিলোঁ 20 তাৰিখৰ পৰা ধৰক আমাৰ 15-20 দিনমান লাগি যাব আৰু কিমান শতাংশ কাম বাকী আছে আৰু আমাৰ ধৰক আপোনাৰ 30% বাকী আছে 70% সেয়া আমাৰ শিল নিৰ্মাণ কৰা হৈছে আৰু শিলখিনি আমি যিহেতুকে গুহা হ'বতো গুহাৰ তলত দিয়া হ'ব আৰু ইয়াত আমি জুৰি এটা বনাইছোঁ জুৰিটো পাৰ মানে যিহেতুকে আপোনাৰ জুৰি সাধাৰণতে শিলৰ মাজেৰে যিহেতুকে জুৰি প্ৰভাৱিত হয় সেইকাৰণে জুৰিত দিবৰ কাৰণে আমি শিলখিনি নিৰ্মাণ কৰিছোঁ প্ৰৱেশটো ইটো দুৱাৰে হ'ব আৰু প্ৰস্থান এইপিনে আমি কৰিছোঁ প্ৰৱেশ দুৱাৰ বেলেগ আৰু প্ৰস্থান দুৱাৰটো বেলেগ যিখিনি মানে ইয়াতে এইটো প্ৰগ্ৰামৰ কাৰণে যিখিনি আগবঢ়া হৈছে বহুতখিনিয়ে 40-50টা লেবাৰে কাম কৰি আছে আৰু এইবাৰ আগৰ বছৰতকৈ এইবাৰ বহুত মানে ভাল হ'ব বুলি আমাৰ আশা কৰিছোঁ এইবাৰ মানে কি নৱৰাত্ৰি গুহাৰে আকৃতি কৰি
আমাৰ কামখিনি চলাই নি আছে। ধন্যবাদ। আসলতে এই যে ৰহা পূৰ্ণা চাৰিআলি দুৰ্গা পূজা, সেই দুৰ্গা পূজা সমিতিয়ে এবাৰ নৱৰাত্ৰি গুহাৰ আৰ্হিত দুৰ্গা পূজা মণ্ডপ তেওঁলোকে নিৰ্মাণ কৰিছে আৰু বৰ্তমান কাম চলি আছে পূৰ্ণগতিত, আৰু কিছু অংশ কাম বাকী আছে আৰু তাৰ যি সামগ্ৰিক পৰিৱেশ সেই পৰিৱেশ আমাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক দেখুৱালোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত। নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ এইটিন এপ।